নমস্কাৰ নিউজ ইনসাইড আসাম ইউটিউব চেনেলটোৰ সমদৰ্শকসকলক আমাৰ অন্য এটা নতুন ভিডিঅলৈ স্বাগতম জনাইছো। আজি হৈছে 14 ফেব্ৰুৱাৰী আৰু আজি আমাৰ আটাইকেইটা খবৰেই অতিকৈ জৰুৰী খবৰ, গতিকে ভিডিঅটো অলপ স্কিপ নকৰাকৈ শেষলৈকে চাই যাব। লগতে আমাৰ চেনেলটোক ছাবস্ক্রাইব কৰি ভিডিঅটোত একোটাকৈ লাইক কৰি আমাক উৎসাহিত কৰিবলৈ একেবাৰে নাপাহৰিব। গতিকে আৰু বেছি সময় পলম নকৰি আহকচোন আজি আমাৰ ভিডিঅটো আৰম্ভ কৰোঁ। আজিৰ আমাৰ প্ৰথম খবৰটি এটা গুৰুত্বপূৰ্ণ খবৰ, এটা জানিবলগীয়া খবৰ, কিয়নো এতিয়াৰে পৰা দেশৰ কোটি কোটি লোকে লাভ কৰিব সম্পূৰ্ণ বিনামূলীয়া বিদ্যুৎ আৰু চৰকাৰী ঘৰ। হয়, আপুনি একেবাৰে ঠিকেই শুনিছে, এই মুহূৰ্তত কোটি কোটি লোকৰ বাবে আহি পৰিছে এটা ডাঙৰ খবৰ। দেশত আহি গ'ল প্ৰধানমন্ত্ৰী সূৰ্য ঘৰ আঁচনি আৰু বিনামূলীয়া বিজুলীৰ সেৱা। এই আঁচনিৰ জৰিয়তে লাভ কৰিব সম্পূৰ্ণ বিনামূলীয়া ঘৰ আৰু সম্পূৰ্ণ বিনামূলীয়া বিজুলী। সূৰ্য ঘৰ লাভ কৰা প্ৰতিটো পৰিয়ালেই লগাব লাগিব ছ'লাৰ পেনেল। নগৰৰ পৰা আৰম্ভ কৰি গাঁও অঞ্চললৈকে সকলো লোকে লাভ কৰিব এই ঘৰৰ সুবিধা। সূৰ্য ঘৰ আঁচনিৰ বাবে ধাৰ্য কৰা হৈছে 75,000 কোটি টকা। 1 কোটি হিতাধিকাৰীয়ে পাব 300 ইউনিট পৰ্যন্ত সম্পূৰ্ণ বিনামূলীয়া বিজুলী। কিদৰে কৰিব আবেদন, সম্পূৰ্ণ বিৱৰণ জনাম এই ভিডিঅ'টিৰ জৰিয়তে। ইয়াৰ বাবে লাগিব আপোনাক কেইবাটাও নথি পত্ৰ। প্ৰথম অৱস্থাত আপুনি ৰাজ্যৰ নাম বাছনি কৰিব লাগিব আবেদনৰ বাবে। ইয়াৰ পিছত আপুনি বাছনি কৰিব লাগিব বিদ্যুৎ যোগান ধৰা কোম্পানীটোৰ নাম। কোম্পানীৰ নাম দিয়াৰ পিছতেই আপুনি দিব লাগিব গ্ৰাহক উপভোক্তাজনৰ নাম ঠিকনা, আৰু তাৰ পাছতেই দিব লাগিব এটা বৈধ মোবাইল নম্বৰ। মোবাইল নম্বৰৰ লগতে আপুনি দিব লাগিব ইমেইল। এইখিনি কাম কৰাৰ পিছতে আহিব দ্বিতীয় পৰ্যায়। কনজিউমাৰ নম্বৰ আৰু মোবাইল নম্বৰৰ সৈতে লগ ইন কৰিব লাগিব দ্বিতীয় পৰ্যায়ত। ইয়াৰ পিছতেই আপুনি আবেদন কৰিব লাগিব ৰুফটপ প্ৰপত্ৰ। এইখিনি কৰাৰ পিছতেই আহিব তৃতীয় পৰ্যায়। তৃতীয়, চতুৰ্থ আৰু পঞ্চম পৰ্যায়ৰ পিছত আপুনি লাভ কৰিব ৰিপৰ্ট। এই ৰিপৰ্টৰ সৈতে আপুনি পৰ্টেলত আপলোড কৰিব লাগিব বেংকৰ এখন বাতিল কৰা চেক। এইখিনি সম্পূৰ্ণ কৰাৰ পাছতেই আপুনি লাভ কৰিব 30 দিনৰ বাবে বিদ্যুতৰ ছাবচিডি। এই কাম সম্পূৰ্ণ কৰাৰ পিছতেই আপুনি লাভ কৰিব চৰকাৰৰ সূৰ্য ঘৰ আৰু সম্পূৰ্ণ বিনামূলীয়া বিদ্যুৎ বিজুলী। এই মুহূৰ্তত জনাইছোঁ আজিৰ আমাৰ পৰৱৰ্তী স্থানচালকৰ খবৰ, এটা বিগ ব্ৰেকিং নিউজ, কিয়নো এই মুহূৰ্তত নগাঁৱত সংঘটিত হৈছে এটা ভয়ংকৰ ঘটনা, এটা চাঞ্চল্যকৰ কাণ্ড। ড্ৰাগছ মাফিয়াই আক্ৰমণ কৰিলে এজন আৰক্ষী বিষয়াক। হয়, আপুনি ঠিকেই শুনিছে, নগাঁৱত সংঘটিত হৈছে এক ভয়ংকৰ ঘটনা। ড্ৰাগছ মাফিয়াই আক্ৰমণ কৰি আহত কৰিলে এজন আৰক্ষীক। ড্ৰাগছৰ বিৰুদ্ধে অভিযান চলাওঁতেই আক্ৰমণ কৰে ড্ৰাগছ মাফিয়াই। ড্ৰাগছ মাফিয়াৰ আক্ৰমণত আহত হৈছে দীপ নাৰায়ণগিৰি নামৰ এজন আৰক্ষীৰ জোৱান। আৰক্ষীক আক্ৰমণ কৰিয়ে পলায়ন কৰে ড্ৰাগছ মাফিয়া ইমৰাণ আলী। আৰক্ষীয়ে উদ্ধাৰ কৰিছে 15টা চাবোনৰ বাকচত অনা বৃহৎ পৰিমাণৰ ব্ৰাউন চুগাৰ, আৰু লগতে আৰক্ষীয়ে উদ্ধাৰ কৰিছে ইমৰাণৰ এখন মটৰচাইকেল। নগাঁও চহৰৰ বৰভেটীত সংঘটিত হৈছে এই চাঞ্চল্যকৰ আক্ৰমণৰ ভয়ংকৰ ঘটনাটো। গুৰুতৰভাৱে আহত আৰক্ষী জোৱানজনক বৰ্তমান ভৰ্তি কৰোৱা হৈছে হস্পিটেলত। আজিৰ আমাৰ পৰৱৰ্তী খবৰটি এটা কাৰনোম সিঁয়ৰি উঠা খবৰ। আপুনি কাৰোবাৰ পৰা ধন পায় নেকি, অৰ্থাৎ আপুনি কাৰোবাক বাকীকৈ টকা দিছে নেকি? যদি টকা দিছে তেন্তে আপুনি হৈ পৰক সাৱধান, কিয়নো এই মুহূৰ্তত পাবলগীয়া ধন বিচাৰি যাওঁতেই সংঘটিত হৈছে এটা চাঞ্চল্যকৰ, এটা ভয়ংকৰ ঘটনা। এই মুহূৰ্তত জনাইছোঁ এটা চাঞ্চল্যকৰ খবৰ, বাকী থকা ধন বিচাৰি যোৱাটোৱেই হ'ল অপৰাধ। খাইৰুল ইছলামৰ সৈতে সংঘটিত হৈছে এটা ভয়ংকৰ কাণ্ড। এচিড আক্ৰমণৰ বলি হ'ল খাইৰুল ইছলাম। মৈৰাবাৰীত এচিড আক্ৰমণৰ এটা সংঘটিত হৈছে চাঞ্চল্যকৰ ঘটনা। খাইৰুল ইছলামৰ পৰা 2500 টকাৰ সামগ্ৰী বাকীকৈ নিছিলে আৰশাদ আলী নামৰ এজন লোকে। বাকী থকা ধন বিচাৰি যাওঁতেই আৰশাদ আলীয়ে এচিড নিক্ষেপ কৰাৰ এতিয়া গুৰুতৰ অভিযোগ উত্থাপন কৰা হৈছে। গুৰুতৰভাৱে আহত খাইৰুলক বৰ্তমান ভৰ্তি কৰা হৈছে মৈৰাবাৰীৰ গ্ৰাম্য চিকিৎসালয়ত। এই মুহূৰ্তত জনাইছোঁ আজিৰ আমাৰ পৰৱৰ্তী এটা গুৰুত্বপূৰ্ণ খবৰ, তথা এটা ৰাজনৈতিক খবৰ, কিয়নো নিৰ্বাচনীৰ পূৰ্বে এই মুহূৰ্তত ট্ৰাক চালকসকলৰ বাবে আহি পৰিছে এটা ভাল খবৰ। হয়, আপুনি ঠিকেই শুনিছে, নিৰ্বাচনৰ পূৰ্বেই ট্ৰাক চালকসকলক বিনামূলীয়াকৈ খাদ্যৰ যোগান ধৰিব মোদী চৰকাৰে।
দেশের ড্রাইভার সকললৈ মোদী সরকারের এক অভিলাষী আসনি। ঘণ্টা ঘণ্টা ধরে ট্রাক চলা চালক সকলক সকাহ দিব মোদী সরকারে। রাষ্ট্রীয় ঘাইপথত ট্রাক চালক সকলে লাভ করিব বিভিন্ন সুবিধা। ট্রাক চালকর বাবে নির্মাণ করা হব অত্যাধুনিক ভবন। ট্রাক চালকর বাবে রাষ্ট্রীয় ঘাইপথত নির্মাণ করা হব অত্যাধুনিক ভবন। এই ভবনত বিনামূল্যক জিরণি লওয়ার লগতে লাভ করিব খাদ্য সামগ্রী। অত্যাধুনিক ভবনত থাকিব খোয়া বোয়ার ব্যবস্থার লগতে থাকিব শৌচাগার আর লগতে পানির যোগানোর ব্যবস্থাও করা হব। প্রথম পর্যায়ত 1000টা অত্যাধুনিক ভবন নির্মাণ করা হব। আজির আমার পরবর্তী খবরটি এটা বিগ ব্রেকিং নিউজ, এটা অতিকৈ গুরুত্বপূর্ণ খবর। আপনি চলন্ত রেললৈ শিলগুটি দলিয়ায় নেকি বা কারুবাক শিলগুটি দলিয়া দেখিছে নেকি? যদি শিলগুটি দলিয়ায় তেন্তে আপনি এতিয়ার পৰা হৈ পৰক সতর্ক, কারণ চলন্ত রেললৈ শিলগুটি দলুয়া সকলৰ বাবে চেহেৰা বন্দী হব কেমেৰাত। এই মুহূর্তত জনাইছো এটা অতিকৈ গুরুত্বপূর্ণ খবর। চলন্ত রেলত শিলগুটি দলিয়া সকল এতিয়ার পৰা সাবধান হৈ পৰক। প্রতিখন রেলত সংযোগ করা হৈছে এটি এটি বিশেষ কেমেৰা। অত্যাধুনিক গোপন কেমেৰাত বন্দী হব আক্রমণকারীর ফটো। বন্দে ভারত ব্রহ্মপুত্রর মেলকে ধরে বহু রেলত সংস্থাপিত করা হয়েছে কেমেরা। শিলগুটি দলিয়া লোক চিনাক্ত করে করা হব গ্রেফতার। শিলগুটি দলিয়া সকলের বিরুদ্ধে কঠোর ব্যবস্থা আরপিএফর। বরপেটাত দীর্ঘদিনের পর রেললৈ লক্ষ্য করে দুর্বৃত্তই দলিয়ায় আহিছে শিলগুটি। শিলগুটির ফলত আহত হবলগিয়া হয়েছিল বহু রেলর যাত্রী, কিন্তু এতিয়া আক্রমণকারীক বিচারি বরপেটা রোডের আরক্ষী চলাইছে অভিযান। ইতিমধ্যে কেবাটাও আক্রমণকারী গ্রেফতার করেছে আরক্ষী। কেমেরাত আক্রমণকারীর দৃশ্য চাই আরক্ষী আরম্ভ করেছে অভিযানের। আজির আমার পরবর্তী খবরটি পিএম কিষাণ নিধি সন্মান আসনির এটা অতিকৈ গুরুত্বপূর্ণ খবর, এটা জানিবলগীয়া খবর আহি পৰিছে। কিয়নো আজিরপরা দেশের লাখ লাখ মহিলায়, অর্থাৎ আজিরপরা দেশের লাখ লাখ লোকে লাভ করিব কেবল মাত্র 450 টাকাতেই রন্ধন গ্যাসের সিলিন্ডার। হয়, আপুনি একেবারে ঠিকই শুনিছে, আজিরপরা দেশের লাখ লাখ লোকে 450 টাকাতেই লাভ করিব সিলিন্ডার। আজিরপরা 72 লাখ লোকে লাভ করিব 450 টাকার সিলিন্ডার। উজ্বলা আসনি আর বিপিএল কার্ড থাকা পরিয়ালক দিব কেবল মাত্র 450 টাকাতেই রন্ধন গ্যাসের সিলিন্ডার। মুখ্যমন্ত্রী ভজনলাল শর্মায় পালন করেছে এই প্রতিশ্রুতি। নববর্ষের প্রথমটো দিনতে উপহার দিলে রাজস্থানের জনতাক। 1 জানুয়ারির পিছতেই যখন পঞ্জীয়ন করে সেই সকলে লাভ করিব 450 টাকাতেই সিলিন্ডার। বিধানসভার নির্বাচনের সময়তেই 450 টাকাত সিলিন্ডারের দাম দিব বলে প্রতিশ্রুতি দিছিলে বিজেপিয়ে। আর তারপরতেই আজিরপরা রাজস্থানবাসী লাভ করিব 450 টাকাতেই সিলিন্ডার। আজিরপরা লাখ লাখ লোকে 450 টাকাতেই লাভ করিব রন্ধন গ্যাসের সিলিন্ডার। এই মুহূর্তত জানাইছো আজির আমার পরবর্তী গুরুত্বপূর্ণ খবর, এটা জানিবলগীয়া খবর। আপুনি বিয়া পাতিম বলে ভাবিছে নেকি? যদি ভাবিছে তেন্তে আপনার বাবে এটা ভাল খবর। এই মুহূর্তত জানাইছো বিয়া পাতিলে লাভ করিব সরকারি ধন। অসবর্ণ বিবাহ পাতিলে লাভ করিব ধন, 2 লাখ টাকাকৈ প্রদান করিব সরকার।